তুমি চিন্তা কৰি নাথাকিবা তহত সঁচাকে যাবলৈ ওলালি ঘৰখন ধৰি ৰাখিবলৈ মই বহুত যত্ন কৰিছিলোঁ কিন্তু নোৱাৰিলোঁ ইহঁত যুদ্ধলৈ যাবলৈ ওলোৱা নাই বৌ তুমি ভাগি পৰাৰ কোনো দৰকাৰ নাই কাৰোবাক যেতিয়া আমি জীৱন দিব নোৱাৰোঁ গতিকে লোৱাৰ অধিকাৰো আমাৰ নাই এইবোৰ মই একো নাজানো কিন্তু বিশালে একমাত্ৰ মানুহ নেকি যি বিয়াৰ পিছত নিয়ম নীতি নামানাকে সৌৰেকৰ ঘৰলৈ যায় নীতি নিয়মবোৰ দেখোন তুমিয়ে ভাঙিব বিচাৰিছিলা বৌ তেতিয়া মই বাধ্য আছিলো কথা একেটাই বৌ সিও বাধ্য হৈহে আত্মমলাৰ নিয়ম নকৰাকৈ শহুৰৰ ঘৰলৈ যাব লগা হৈছে যেনেকৈ নহওক সংসাৰৰ আৰম্ভণিতে যেতিয়া ইমানবোৰ কেনা লাগিছে এইখন সংসাৰ আৰু কেনেকৈ আগবাঢ়িব মোৰ জনা আছে যা মই আৰু তোক একো নকওঁ নালাগে দিয়া তুমি যাবলৈ মাক দুখ দি যোৱাটো ভাল কথা নহ'ব নহয় গায়ত্ৰী দুখ যেতিয়া কৰিছোৱেই গতিকে নিজৰ দুখ নিজে নাভাঙিলে হ'ব নেকি নহলে আহিব দিয়া তাই চাগে কোনোবা চিনাকি মানুহৰ ঘৰতে আছে মোৰ তেনেকুৱাই অনুভৱ হৈছে তথাপিও আহা এই তথাপিও চথাপিওবোৰ বাদ দিয়াচোন ভয় খুৱাই নাথাকিবা এনেই যেনে তেনে মনটো অলপ ডাঠ কৰি আছো এই বিপদটো গ'লে বাইদেউৰ মনৰ পৰা ভয় ভাৱটো যেনে তেনে আঁতৰাব লাগিব নহলে এই ভয়ে আমাৰ ঘৰখন থান বান কৰি পেলাব হ'ব তুমি যেতিয়া ভাবিছা আৰু কি চিন্তা আছে ইচ্ছা কৰিলে তুমি শিলৰ মূৰ্তিকো জীৱন্ত কৰিব পাৰা গতিকে বৌক কথাটো আৰু বুজাব নোৱাৰিবানে তোক আমনিহে কৰিলো বেয়া নাপাবি তইহে মোক বেয়া নাপাবি মই তোৰ কাৰণে একো এটা কৰিব নোৱাৰিলো নকবি তেনেকৈ মোক বাটৰ পৰা আনি নিজৰ ঘৰত তই এৰাতি আশ্ৰয় দিলি ইয়াতকৈ বেছি আৰু মোক কি লাগে এৰাতি আশ্ৰয় দিয়াটোৱে যেন যথেষ্ট আছিল যদিহে বুকু ভাঙি বিদায় দিব লগা হয় এয়া মোৰ কপালৰ দুখ পপি তই জানো মোৰ কপালৰ লিখাখিনি মচি দিব পাৰিবি মই মাত্ৰ এটাই আশা কৰিম তোৰ ঘৰত যাতে কেতিয়াও অমংগল নহয় নহলে মই নিজকে কেতিয়াও ক্ষমা কৰিব নোৱাৰিম নাভাবিবি তেনেকুৱা কথা আমাৰ একো নহয় কিয় হ'ব নহবৰ কাৰণেই মই ভগৱানক প্ৰাৰ্থনা কৰিম তাতকৈ বেছি কৰিব পৰা মোৰ একোৱেই নাই এতিয়া সেইবোৰ বাদ দে মোৰ মতে তই এতিয়া ঘৰলৈ যোৱাটোৱে ভাল হ'ব চাওঁ ৰচোন কি কৰোঁ বেলেগ আৰু ক'তো যোৱা কথা তই ভাবিব নালাগে যলৈকে যাওঁ তাৰ পৰা তই কেৱল দুখ লৈহে ঘূৰিব লাগে সেয়া মই ভালকৈয়ে গম পাই গৈছোঁ মোৰো আৰু দুখৰ বোজা বঢ়াই থকাৰ মন নাই মই তোক ফোন কৰিম এ নালাগে দে তই ঘৰ পাই মোক এটা ফোন কৰি জনাবি হ'ব দে মাহঁতক মই যোৱা বুলি কৈ দিবি মই আৰু মাত নলগাওঁ আৰু এটা কথা মই খুৰাহঁতক ফোন কৰি ক'ত আছোঁ কি কৰি আছোঁ এইবোৰ কথা কিয় জনোৱা নাছিলোঁ বুজি পালিনে কাৰণ মোৰ স্থায়িত্বৰ ওপৰত বিশ্বাস নাই মোৰ জীৱন চকৰি কেতিয়া কোনফালে ঘূৰে মই নিজেও নাজানো গতিকে মোৰ জীৱন চকৰিৰ লগতে খুৰাহঁতৰ জীৱনটোও ঘূৰাই থকাৰ মোৰ ইচ্ছা নাই সেইকাৰণে মই খুৰাহঁতক ফোন কৰা নাছিলোঁ আৰু মোলৈও ফোন অহাটো মই বিচৰা নাছিলোঁ হ'ব দে এতিয়া আৰু কথা পাতি দেৰি নকৰোঁ
মই আহোঁ। ঠিক আছে। আৰু তোমাৰ সেই ভাল বেয়া খবৰে ঘৰখনত কিমান অশান্তি দিলে দেখিছানে? কথা নপতাহেঁতেন তো কোনেও গমেই নাপালেহেঁতেন। এতিয়া কি হ'ল দেখিছা? কাম ক্ষতি কৰি বিচাৰি ফুৰিব লগা হৈছে। আৰু ভালে ভালে যদি ঘৰৰ ল'ৰা ঘৰলৈ উভতি নাহে, এইখন ঘৰত কোন থাকিব আৰু কোন নাথাকিব সেয়া মই ক'ব নোৱাৰোঁ।